এটো আহ্বান জানাইছো আমি আমি যেটো আমি আমাৰ যেটো ৰাইজৰ কাৰণ ৰাইজে চৰকাৰ বনাই ৰাইজে পতনো কৰায় কিন্তু সেইটো তেওঁলোকে মনত ৰাখিব লাগিব প্ৰথম কথা আৰু কেন্দ্ৰ কেন্দ্ৰীয় চৰকাৰত কেন্দ্ৰত আমাৰ মন্ত্ৰী এম এল এ আমাৰ এম পি যিসকল আছে সকলোৰে ষ্ট্ৰং ষ্টেণ্ড লাগে ভইচ লাগে মান মাতিব পাৰিব লাগিব এনেই মেকুৰীতে বহি থাকিলে নহ'ব সেইটো বিচাৰোঁ।